আপোনালোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু লগতে আপোনালোকে সকলোকে মোৰ তৰফৰ পৰা মোৰ পৰিয়ালবৰ্গৰ তৰফৰ পৰা ৰঙালী বিহুৰ আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি হৈছে বহাগৰ 1 তাৰিখ, আজি হৈছে মানুহৰ বিহু। তো আজি বতৰটো পিছে ভাল কৰিছে দেই, তো ভিডিঅ'টো বতৰটো ভাল কৰিছে আৰু ভিডিঅ' কৰিও ভাল লাগিছে, মানে মনটো ভাল লাগিছে। যিহেতু বিহু বতৰ, বতৰটো বেয়া হৈ থাকিলে মনটো ভাল নালাগে আৰু ভিডিঅ' বনাবলৈও তেনেকৈ মন নাযায়। আৰু যিহেতুকে আজি মানে ৰ'দটো দিছে, মই দেখাম ৰ'ব বেক কেমেৰা কৰি। তো ভিডিঅ'টো এতিয়াৰ পৰা ষ্টাৰ্ট কৰি দিলোঁ আৰু দিনটো কি কৰোঁ কেনেকৈ থাকোঁ আপোনালোকক দেখাই থাকিম। তো ভিডিঅ'টো চাই থাকিব শেষৰলৈকে। আৰু যদিহে আপোনালোকে মোৰ চেনেলৰ পোনপ্ৰথমবাৰৰ বাবে চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিবলৈ নাপাহৰিব। তেন্তে বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বতৰটো পূৰা ফৰকাল কৰি চাৰিওফালে কিমান গ্ৰীণি গ্ৰীণি হৈ আছে। আৰু চাওক মই জেতুকালৈ, এয়া কি ধুনীয়া কালাৰ ধৰিলে, এয়া জেতুকা কালাৰ। আৰু এইখনত এয়া হৈছে মায়ে বোৱা বিহুৱান। আৰু যিহেতুকে আজি ৰ'দটো দিছে সেইটো কাৰণে অলপ ৰ'দাই দিছে, নহ'লে অলপ বৰমুৰি যাব যে, সেইটো কাৰণে এয়া মায়ে বোৱা গামোচা। 5খন কাটিলে কিন্তু 3খন এতিয়া ৰ'দাই দিয়া হৈছে, আগৰকেইখন কাটিলে, এইখন পাছত কটা হ'ল যে। এয়া চাওকচোন গামোচাৰ এইখন। Hi.
আমাৰ।